Itu. Mas Valdi ni bawa aku. Ya ya eta eta hoi jabo. Ya eta eta minimum 50 rupees ke biki koibo. Kiman hazar ase. Namaskar bondhu sokol ki khobor apnalokor bhale ase nichoy aji moi ahisu nonoir ancholor moujadar ghorot aru ekhon ghor iman sundor bhabe tekete maintain kori rakhise sarukakhe phulere bhorai rakhise aru tekhet hoise luit bora aru tekhete iman khini kenedore maintain korise ভাবিলে মানে আচৰিত লাগে তেখেতৰ গোবৰ গেছ আছে তাৰ লগতে 4000 জোপা তামোল গছ আছে পান আছে জালুক আছে গৰু পুহিছে আৰু লগতে সহাপহু গিনিপিক আৰু বিভিন্ন চৰাই আছে আৰু তাৰ মাজতে অৰ্কিডৰ বিভিন্ন ভেৰাইটি তেখেতৰ তাত পাব আৰু ইয়া যেতিয়া সিজনত ফুলে সচাই ধুনীয়া লাগিব ভাবিলে মনটো ভাল লাগি গৈছে নহয়নে বাৰু ইমান ধুনীয়াকৈ তেওঁ গোটেই ঘৰখন ফুলেৰে ভৰাই ৰাখিছে বিভিন্ন ফুল আছে ইয়াত এখন নাৰ্চাৰীত যিমান ফুল আছে সিমান ফুল তেখেতৰ ঘৰতে আছে তেওঁ বিক্ৰী নকৰে কিন্তু ৰাখিছে আৰু এইজোপা চাওক এজোপা ক্ৰেক্টাছ বহু বছৰ পুৰণি এইজোপা ক্ৰেক্টাছ এইজোপা বহু হাজাৰ টকা দি এজন মানুহে তেখেতৰ পৰা কিনিব বিচাৰিছিল তেওঁ কিন্তু বিক্ৰী কৰা নাছিল আৰু এইজোপা বহু বছৰ পুৰণি ক্ৰেক্টাছ আৰু বহু দামত তেখেতে বিক্ৰী কৰিব পাৰে কিন্তু তেখেতে বিক্ৰী কৰা নাই আৰু কোনোবাই যদি তেখেতক বিচাৰে এনেকুৱা ফুল তেখেতে দিয়ে তেখেতৰ ঘৰত গৈ সঁচাই ভাল পালোঁ আপোন যেন লাগিল তেখেতে এয়া দেখিছে চৰাই পুহিছে বিভিন্ন প্ৰজাতিৰ চৰাই তেখেতে পুহিছে আৰু মাছকলি বুলি যিটো পাৰ আছে সেইটো পাৰ পুহিছে আজিহে দেখিলোঁ এই পাৰটো খুব ধুনীয়া পাৰটো আৰু তাৰ লগতে এয়া চাওক শহাপহু গিনিপিক পুহিছে আৰু তেখেতৰ সৈতে কথা পাতিবলৈ আমাৰ সময় নহ'ল কাৰণ তেখেত এগৰাকী ব্যস্ত লোক ব্যস্ততাৰ মাজতে আমাক অলপ সময় দিলে গতিকে আমি তেখেতৰ সৈতে কথা নাপাতি তেখেতৰ পৰিবাৰৰ লগত কথা পাতিছিলোঁ যে কেনেদৰে তেখেতে নিজৰ ঘৰখনৰ বিভিন্ন কামৰ মাজতে এইখিনি তেখেতৰ মানুহজনক সহায় কৰিছে তেখেতৰ সৈতে সেইখিনি কথা পাতিলোঁ আহকচোন আমি তেখেতে কি কয় শুনো এগৰাকী মহিলাই ঘৰতে শহাপহু পুহিছে গিনিপিক পুহিছে আৰু নিজৰ ঘৰখন সুন্দৰভাৱে চলোৱাৰ লগতে এইখিনি পুহি পেলাই চখতে পুহিছে হয়নে বাৰু আৰু হয় মই বিক্ৰী কৰিছে লাভো হৈছে তেখেতৰ এইটো মই ছোৱালীজনী বহু ভাগ কিমান ডাঙৰ ছোৱালীজনী দুবছৰ হৈছে এইটো বয়স কিমান হৈছে এইবিলাকৰ যতন কেনেদৰে লয় কওকচোন বাৰু ইমান সাধাৰণ ইমান ধেৰ ক'বলগীয়া নহয় ভাত দিয়া হয় ঘাঁহ দিয়া হয় মুড়ি হয় যিখিনি শাক পাচলি মূল গাজৰ এনেকে দিয়া হয় ঘাঁহ দিয়ে ঘাঁহ দিয়া হয় আৰু এইখিনি এযোৰা দেখিছো 10 বছৰ ধৰি জীয়াই আছে হয়নে বাৰু বহুত বছৰ থাকে বেমাৰ আজাৰ নহ'লে বহুত বছৰ জীয়াই থাকে আৰু তেওঁ এইখিনি ঘৰুৱা কামৰ লগতে ইমান ধুনীয়াকে মেইনটেইন কৰিছে এইকেইটা দেখিছে ইমান মৰম লগা পোৱালি তাৰ লগতে এইয়া দেখিছো এইকেইটা হৈছে শহাপহু কিমানটা আছে এইকেইটা এইখিনি কৰিছে আৰু ঘাঁহ দিয়ে ন আচ্ছা আপুনি এনেকে সময় কেনেকে উলিয়াই বাৰু কওকচোন আপোনাৰ কাম আছে ভাত বনাই বা এনেকুৱা ধৰণৰ কামৰ লগতে ল'ৰাক পঢ়াবও লাগে ল'ৰা সৰু হৈ আছে ন এইখিনি কেনেকে কৰিছে বাৰু তাৰ মাজতে যেতিয়া সময় পাওঁ তেতিয়াই যত্ন লোৱা হয় আপোনাৰ মানুহজনে বহুতখিনি চখ আছে হয়নে মানুহজনৰ হয় মানুহজনৰ লগতে আপুনিও প্ৰেৰণা দিবলৈ আছে হয়নে বাৰু তেখেতৰ লগতে এইখিনি কাম কৰি আছে ন আৰু কিছুমানে ধৰক বেয়া পায় এইবিলাক কৰিবলৈ নহয়নে বাৰু কিন্তু আপুনি তেখেতক সহযোগ কৰি আছে হয়নে সহায় কৰোঁ তেখেতৰ লগতে তাৰ মাজতে ফুল আছে দেখিছোঁ অৰ্কিড আছে বিভিন্ন ফুলো কৰিছে আৰু তেনেকে আপোনাৰ পাৰ আছে সেইখিনি আপুনি বিক্ৰী নকৰে হয়নে সেইখিনি বিক্ৰী কৰা নহয় পাৰ আৰু মানে চৰাইও আছে চৰাইও আছে সেইখিনি কেনেকে মেনেজ কৰে বাৰু সেইখিনি তেনেকে দানা চানা দিব লাগে সময়মতে দানা দি থাকিলেই হ'ল সেইখিনি আপুনি চাইনে সেইখিনি চোৱা হয় মাজে মাজে চোৱা ইমান নহয় মানুহজনে লাগে বেছি লাগে ঠিক আছে আপোনাৰ লগত কথা পাতি ভাল লাগিল আপুনি এগৰাকী মহিলা হৈ ইমান সুন্দৰভাৱে মানুহজনক সহায় কৰি আছে আপুনি যাতে আপোনাৰ স্বাস্থ্যৰ যাতে ভালেই থাকে তেখেতৰ স্বাস্থ্য ভালেই থাকে তেখেতৰ এতিয়া অকণমান অসুস্থ বুলি কৈছে গতিকে ভালেই থাকক তাৰে কামনা কৰিছোঁ ধন্যবাদ
আজিৰ ভিডিঅ'টি ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টি চাই ভাল পালে তেন্তে লাইক কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটি আপোনালোকে প্ৰথমবাৰ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ আহিম আপোনালোকৰ মাজলৈ, তেতিয়ালৈকে সকলো কুশলে থাকক, নমস্কাৰ।